হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু আজি হৈছে আমাৰ চানমাৰী কৃষ্ণনগৰ দীপজ্যোতি সংঘৰ সোণালী জয়ন্তী বৰ্ষ দুহেজাৰ চৌব্বিছ আৰু সেই উপলক্ষে আমাৰ ইয়াতে আয়োজন কৰা হৈছে সাংস্কৃতিক সন্ধিয়া আৰু এতিয়া ৰাতিপুৱা হ'ল আৰু ৰাতিপুৱা আমি এতিয়া পতাকা উৎফোলনৰ কাৰণে আদৰিব গৈ আছোঁ আমাৰ স্থানীয় বাসিন্দা হিৰেন্দ্ৰ প্ৰচাৰক আৰু ইয়াতে সকলোৱে ফূৰ্তি কৰিছে আৰু সকলো ওলাই আহিছে আমি আদৰিবৰ কাৰণে ওলাই আহিছোঁ তেখেতক চাগে সকলোৱে চিনি পায়েই আমাৰ আমাৰ ইয়াৰে স্থানীয় বাসিন্দা তথা এগৰাকী শিল্পী জে পি দাস ছাৰ এতিয়া পতাকা উত্তোলন ছাত্ৰ ছাত্ৰীসকলৰ সমবেত সংগীত আৰু পতাকা উত্তোলনৰ ক্ষন্তেক পিছতেই আৰম্ভ হৈছে ছাত্ৰ ছাত্ৰীসকলৰ চিত্ৰাংকণ প্ৰতিযোগিতা আৰু এয়া আমাৰ টিকলা টিকলিসকলৰ ডান্স দেখিছে কি মৰমলায়াকে ডান্স কৰিছে ইহঁতে আমাৰ মাজত উপস্থিত হৈছে সি ৰাজ্যসভাৰ সদস্য ভূৱনেশ্বৰ কলিতা ডাঙৰীয়া আৰু এইপিনে মহিলা তথা ছোৱালীসকলৰ মেজিক শ্বেয়াৰ কম্পিটিশ্যন চলি আছে আৰু একদম পূৰা এনজয়লি আমি খেলি আছো ইয়াতে আৰু মেজিক শ্বেয়াৰ হৈ যোৱাৰ পিছত এতিয়া টেকেলি ভাঙা কম্পিটিশ্যনো হৈ আছে ইয়াতে আৰু টেকেলি ভাঙাত ময়ো অংশগ্ৰহণ কৰি দিলোঁ যিহেতু মই কিয় পিছ পৰি থাকোঁ সেইকাৰণে ময়ো টেকেলি ভাঙাত অংশগ্ৰহণ কৰিলোঁ আৰু টেকেলি ভাঙা প্ৰতিযোগিতাত মই ছেকেণ্ড পজিশ্যনত মানে ছেকেণ্ড পুৰস্কাৰ পাবলৈ সক্ষম হ'লোঁ ৰাইজ আৰু এইপিনে এতিয়া গধূলি সাংস্কৃতিক সন্ধিয়া যিহেতু আছে তাৰ কাৰণে ইয়াতে প্ৰিপেৰেশ্যন চলি আছে আৰু এতিয়া দীপেন বৰুৱা জে পি দাস সংস্কৃতি মালাকৰ আৰু প্ৰাঞ্জন মেধিৰ গীতৰ শৰাই লগতে আছে তেওঁলোকে গীত পৰিৱেশন কৰিব আৰু টেকেলি ভঙাত যে দ্বিতীয় পুৰস্কাৰ পাইছিল পুৰস্কাৰ লোৱা সময়ত ভঙা প্ৰতিযোগিতাৰ দ্বিতীয় পুৰস্কাৰ প্ৰাপ্ত ইয়াৰ পিছতে আছে ফটকা ফুটোৱা হৈছিল যিহেতু আমাৰ সোণালী জয়ন্তী বৰ্ষজ্যোতি সংঘৰ আৰু ইয়াৰ পিছতে দীপ প্ৰজ্বলন কৰা হৈছিল যিটো ভিডিঅ' মই লোৱা নহ'ল আৰু এটা সমবেত সংগীতেৰে আমাৰ এই অনুষ্ঠানৰ শুভাৰম্ভণি কৰা হৈছে ডাঙৰীয়া মৃগেন হৰণীয়া ডাঙৰীয়া আৰু আমাৰ অনুষ্ঠানৰ আৰম্ভণি হৈছে আৰু এতিয়া এটা বিহু হুঁচৰি গীত লগতে বহুতো শিল্পীয়ে ইয়াতে গীত পৰিৱেশন কৰিছে আৰু বিশিষ্ট কণ্ঠশিল্পী জেপি দাস ছাৰ দীপেন বৰুৱা ছাৰ ইয়াতে উপস্থিত আছে বহুত I সকলোৰে পৰিচিত বিশিষ্ট কণ্ঠশিল্পী জে পি দাস এয়া সকলোৰে পৰিচিত কণ্ঠশিল্পী দূপেন বৰুৱা তেনেকৈ অকণমান সময় থাকি আমি ইয়াৰ পৰা গুচি আহিলোঁ আৰু ভিডিঅ'টো কেনে পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব তো আজিলৈ বাই বাই নেক্সট ধুনীয়া ধুনীয়া ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ ওচৰলৈ